পৰাত ইংলেণ্ড আৰু বাংলাদেশৰ বিশ্বকাপ ক্ৰিকেটৰ ৱাৰ্ম আপ মেচ দিনৰ 2 বজাৰ পৰা অনুষ্ঠিত হ'ব ৱাৰ্ম আপ মেচখন মঙলবাৰে ৱাৰ্ম আপ মেচত সমুখ সমৰত নামিব আফগানিস্তান আৰু শ্ৰীলংকা ইতিমধ্যে 4খন মেচৰ এখন সুকলমে অনুষ্ঠিত হৈছে যদিও শনিবাৰে বৰষুণৰ বাবে বাতিল হৈছিল ভাৰত আৰু ইংলেণ্ডৰ এখন মেচ আৰু উল্লেখ কৰি থম বৰ্ষাপাৰাত প্ৰথমখন ৱাৰ্ম আপ মেচত বাংলাদেশৰ হাতত পৰাস্ত হৈছিল শ্ৰীলংকা আনহাতে 3 অক্টোবৰত কেৰালাৰ তিৰুৱন্তপুৰমত ভাৰত আৰু নেডাৰলেণ্ডৰ ৱাৰ্ম আপ মেচ জনাবলৈ চেষ্টা কৰিছোঁ আজি বৰ্ষাপাৰাত ইংলেণ্ড আৰু বাংলাদেশৰ বিশ্বকাপ ক্ৰিকেটৰ ৱাৰ্ম আপ মেচ 2 বজাৰ পৰা অনুষ্ঠিত হ'ব ৱাৰ্ম আপ মেচখন আৰু মঙলবাৰে ৱাৰ্ম আপ মেচত সমুখ সমৰত নামিব আফগানিস্তান আৰু শ্ৰীলংকা আৰু 4খন মেচৰ এখন সুকলমে অনুষ্ঠিত হৈছে শনিবাৰে বৰষুণৰ বাবে বাতিল হৈছিল ভাৰত ইংলেণ্ডৰ মেচখন আৰু তাৰ পাছত যথেষ্ট বিতৰ্ক হৈছিল প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছিল এছিয়ে টকা ঘূৰাই দিয়াৰ দৰে এক পৰিস্থিতিৰ উদ্ভৱ হৈছিল আনফালে বৰ্ষাপাৰাত প্ৰথমখন যি ৱাৰ্ম আপ মেচ আছিল সেইখন বাংলাদেশৰ হাতত পৰাস্ত হৈছিল শ্ৰীলংকা আনহাতে 3 অক্টোবৰত কেৰালাৰ তিৰুৱন্তপুৰমত ভাৰত আৰু নেডাৰলেণ্ডৰ আন এখন ৱাৰ্ম আপ মেচ